কংগ্ৰেছে অকলে খেলাৰ সিদ্ধান্তটো আমি ইলেক্ট্ৰনিক মিডিয়া আৰু প্ৰিণ্ট মিডিয়াৰ যোগেদি গম পাইছোঁ আমাৰ দৃষ্টিভংগীত এইটো কংগ্ৰেছৰ দুৰ্ভাগ্যজনক সিদ্ধান্ত আৰু এই সিদ্ধান্তৰ লগত আমি স্বাভাৱিকতে ডিমত প্ৰকাশ কৰিছোঁ কাৰণ ভাৰতবৰ্ষত হৈ যোৱা লোকসভা নিৰ্বাচনত এটা কথাই সাব্যস্ত হৈছে য'ত আমি সাৰ্বিকভাৱে ঐক্যৰ সপক্ষে একেলগে নিৰ্বাচন খেলিছোঁ তাত আমি আশা কৰা ধৰণেই ফলাফলটো লাভ কৰিছোঁ য'তেই এনেকুৱা ঐক্য বিনষ্ট হৈছে তাতেই ফলাফলটো বেয়া হৈছে অসমত কংগ্ৰেছে তিনিখন আসনত জিকিছে কিন্তু তিনিখন আসনত জিকাৰ মাজেদি যে কংগ্ৰেছে যদি ভাবি লৈছে যে তেওঁ সাৰ্বিকভাৱে অসমত সকলো জনসাধাৰণে তেওঁলোকক সমৰ্থন কৰিছে এইটো সঠিক সিদ্ধান্ত নহয় আৰু কংগ্ৰেছে লাইক মাইণ্ডেড গণতান্ত্ৰিক ধৰ্ম নিৰপেক্ষ ৰাজনৈতিক দলবিলাকৰ পৰা লগত আলোচনা কৰি যদি পাঁচটা চিটতেই কংগ্ৰেছে খেলাৰ সিদ্ধান্ত হয় সকলোৱে একমত হয় তেতিয়াহ'লে আমাৰ ক'ব লগা একো নাই কিন্তু কোনো ধৰণৰ আলোচনা বিলোচনা নকৰাকৈ কংগ্ৰেছে একপক্ষীয়ভাৱে যিধৰণে সিদ্ধান্ত ঘোষণা কৰিছে পাঁচটা সমষ্টিত তেওঁলোকে নিৰ্বাচন খেলিব ই ঐক্য বিনষ্ট কৰিব আৰু দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচনতো যদি এই ধৰণৰ দৃষ্টিভংগীৰে কংগ্ৰেছে আগবাঢ়ে তেতিয়াহ'লে নিশ্চিতভাৱে বিজেপি লাভৱান্বিত হ'ব আৰু কংগ্ৰেছৰ এই সিদ্ধান্তই বিজেপিক যে লাভৱান্বিত কৰিব এইটো প্ৰায় নিশ্চিত হৈ গৈছে কাৰণ সকলো ৰাজনৈতিক দলে নিৰ্বাচন নিশ্চিতভাৱে নেখেলে উপ নিৰ্বাচনতো কেণ্ডিডেট দিয়াৰ প্ৰশ্নটো বিশেষভাৱে অহা নাই মাত্ৰ আমি বামপন্থী ৰাজনৈতিক দলবিলাকে যোৱাবাৰ যিহেতু বিহালীত চি পি আই এম এল এৰ কেণ্ডিডেট আছিল আমি চি পি আই এম এলৰ কেণ্ডিডেট দিয়াটো বিচাৰিছোঁ আৰু আমি এই মৰ্মে সিদ্ধান্ত লৈছোঁ এতিয়া যদি কংগ্ৰেছে সকলো ৰাজনৈতিক দলৰ লগত আলোচনা বিলোচনা কৰিলেহেঁতেন তেতিয়াহ'লে খেলা যায় কি নাযায় এই কথাটো তাতে সিদ্ধান্তটো আহিব পৰা গ'লহেঁতেন এতিয়া আমাৰ বামপন্থী ৰাজনৈতিক দল বা জাতীয় মঞ্চ যি গঠিত হৈছে এইটো ৰাইজৰ দল আনফালে জাতীয় পৰিষদ আজি অজিত ভূঞাৰ দল এইসকলৰ লগত এটা ডিছকাশ্বন কৰি পেলাই সিদ্ধান্তটো ল'ব লাগিছিল এই ডিছকাশ্যন নকৰাৰ মাজেদি কংগ্ৰেছৰ অহমিকা প্ৰকাশ হৈছে অসমিকা যেতিয়া প্ৰকাশ হৈছে সেই অসমিকাই নিশ্চিতভাৱে ভৱিষ্যতত ঐক্ষ্যৰ বিনষ্ট কৰিব কাৰণ আপোনালোকেও নিশ্চয় লক্ষ্য কৰিছে যে ভাৰতীয় জনতা পাৰ্টী ৰুলিং পাৰ্টী কেন্দ্ৰত তেওঁলোকে শাসনত আছে কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে তিনিখন আসনত খেলিব দুখন আসন তেওঁলোকে অগপ আৰু ইউ পি পি এলক এৰি দিছে তেওঁলোকে লেটেৰেল একপক্ষীয়ভাৱে ঘোষণা কৰিছে যে আজি চিডলিৰ চিটটোত ইউ পি পি এলে খেলিব বঙাইগাঁৱৰ চিটত অগপই খেলিব বাকী চিটকেইটা বিজেপিয়ে খেলিব কিন্তু কংগ্ৰেছৰ কি ধৰণৰ চিন্তা ভাৱনা আমি বুজি পোৱা নাই তেওঁলোকে পাঁচটা চিটত খেলাৰ কাৰণে মত প্ৰকাশ কৰিছে এইটো দুৰ্ভাগ্যজনক ই আমাৰ ঐক্যত যথেষ্ট পৰিমাণে ক্ষতি কৰিব আৰু কংগ্ৰেছৰ এই সিদ্ধান্ত আমি কোনোবাই মানি নলওঁ আমি নিশ্চয় বিকল্প চিন্তা কৰিব লাগিব অখিল গগৈ বুলি নহয় আমি যি বিৰোধী পক্ষই আমি বিচাৰোঁ যে অসমত অসমতে নহয় ভাৰতবৰ্ষত ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে সাৰ্বিক ঐক্য গঢ়ি তুলি পেলাই আমি যুঁজ কৰা দৰকাৰ বিজেপিক পৰাজিত কৰা দৰকাৰ এই দৃষ্টিভংগীৰে যিসকলে চিন্তা ভাৱনা কৰে তেওঁলোকে নিশ্চিতভাৱে এনেকুৱা সিদ্ধান্তত তীৱ বিৰোধিতা কৰিব আৰু অখিল গগৈও তেওঁৰ উষ্মা প্ৰকাশ কৰিছে এইটোৱে যদি হয় ছাব্বিছত তেতিয়াহ'লে নিশ্চিতভাৱে বিজেপি লাভৱান্বিত হোৱাৰ ৰাস্তা আজি কংগ্ৰেছে মুকলি কৰি দিবলৈ বিচাৰিছে আমি অহংকাৰী হৈছে নহয় নাজানো কংগ্ৰেছৰ তেৱন্নখন আসনৰ পৰা নিৰান্নব্বৈ হৈছে তাৰপিছত আকৌ এখন আহে বাঢ়িছে এশ হৈছে তাতেই বেছি পৰিমাণে উল্লাসিত হৈছে নেকি যোৰহাট চিটটো অকল কংগ্ৰেছেই জিকা নাই আমি বিৰোধী পক্ষেও জিকিছোঁ তাতে গৌৰৱ গগৈৰ সপক্ষে ৰাইজৰ দলে দেহেকেহে লাগিছে আমি চি পি এমে দেহেকেহে লাগিছোঁ জাতীয় পৰিষদে দেহেকে লাগিছে সকলো ঐক্যৰ কাৰণেই এইটো সম্ভৱ হৈছে অন্য ঠাই কিন্তু সম্ভৱ নহ'লহেঁতেন তিনিটা চিট জিকিছে আমাৰো তিনিটা চিট আছিলে তে এইটো বৰ সাংঘাতিক কিবা এটা এচিভমেণ্ট নিশ্চয় এচিভমেণ্ট অসমৰ মানুহে এতিয়া বিজেপিৰ বিৰুদ্ধে এটা মতামত প্ৰকাশ কৰিছে অন্য অন্য সমষ্টিবিলাকতো যথেষ্ট পৰিমাণৰ ভোট বিজেপিৰ বিৰুদ্ধে দিছে এইটো এটা উৎসাহজনক কথা কিন্তু তাকেই লৈ পেলাই বিৰাট উৎসাহিত হৈ পেলাই অকলে যাম অকলে যোৱাৰ যিটো টেণ্ডেঞ্চি অসম কংগ্ৰেছত আছে কংগ্ৰেছৰ অসমৰ নেতৃবৃন্দৰ আছে এইটোত আমি সঠিক বুলি ভবা নাই নিশ্চয় নিশ্চয় ভাত মেলিব বুলি মই নকওঁ কংগ্ৰেছে এতিয়াতো সময় আছে কংগ্ৰেছে যদি এইটো উপলব্ধি কৰে যে সকলো লগত আলোচনা বিলোচনা কৰি সিদ্ধান্ত লওক পাছতে যদি কংগ্ৰেছে খেলিব লগা হয় আলোচনাৰ মাধ্যমেৰে সিদ্ধান্তটো হওক কিন্তু এককভাৱে একপক্ষীয়ভাৱে তেওঁলোকে পাঁচটা খেলি দিব ঘোষণা কৰি দিব এইটো আমি মানি নলওঁ